নমস্কাৰ মই অজয় আকৌ এটা নতুন ব্লগ লৈ আহিলো মই আপোনালোকৰ মাজলৈ ফাইনেলি মানে বহুত দিনৰ মূৰত আকৌ এটা পাই গিলো মানে লং ট্ৰিপ নহলে একদম bare গুৱাহাটী এই ওচৰে পাজৰে মাৰি আছিল কাৰণে ব্লগে দিয়া নাছিল আপোনালোকে আৰু কৈ থাকে ব্লগ দিয়ক তো লৈ আহিলো তো চাই থাকক আপোনালোকে ব্লগটো আমি গৈ আছো আজি গোলাঘাট ডিস্ট্ৰিক্ট এতিয়া বাজিল আবেলিৰ 3:12 তো এতিয়া মানে আমি পুৰা যাব কাৰণে ৰেডি মানে গ্লাছ টায়াৰ সব কমপ্লিট ধুই ললো তো এতিয়া বিশ্বকৰ্মাৰ নাম লৈ এতিয়া আমি যাই থাকো আৰু এফালে ৰোহিত এই কি কৰি আছ তই যাব কাৰণে ৰেডি নেকি তো গৰমত থাকবা পাৰা মানে ব্লগ ষ্টাৰ্ট কৰি আছো বাহিৰতে ৰখি আছিলে মাত্ৰ উঠিলে মানে গৰমত থাকবাই নোৱাৰি অলপ টাইম ভিতৰতে তো বহুত গৰম আছে গাড়ী তো গাইছ আমি মানে প্লান্টৰ পৰা ষ্টাৰ্ট কৰিলো ব্লগটো তো এইফালে আহি আছে আমাৰ ভাইটি তো এই ভাইটি মানে খালী কৰি আহিলা আৰু না আমাৰ ভাই মোৰ মানে একদম নিজৰ ভাইটি বহুতে সুধি থাকে তো নিজৰ ভাইটি হয় না নহয় বুলি এইয়া এইখন খালী কৰি যাম লাগছি এয়া খালী কৰি আহিল তো আমি এতিয়া যাম আৰু খালী কৰিবৰ কাৰণে এতিয়া 3:30 বাজিছে তো আজিতো আমি যাই নাপামে তো আগত যাই কেনে কৰবা ভাত পানী বনাও মাথা মাৰিব লাগিব আৰু গোলাঘাটৰ পৰা কোনোবা মোৰ ভিডিঅ' চাই নেকি এটা কমেণ্ট কৰিবচোন আৰু আহি পাই গ'লো আমি এতিয়া শৰাইঘাট ব্ৰিজ ৰাতি খানাৰ যোগাৰ কৰাৰ কি হয় মাৰিব অজৰা কিয় কাৰণ টাইমো হৈছে আৰে যাবা লাগে বহুত দূৰ খানাটো পিছত হ'ব এজন মানে ফেমিলি মেম্বাৰ মানে সাবস্ক্ৰাইবাৰ তো এতে গাড়ীখন অলপ ৰখা দিলাই মানে ফটো চটো ল'ব নেকি তো কি খবৰ একদম মই হেফালে গলে চাও হা মোৰ ঘৰ ৰঙিয়াত নেকি সদায় চাও গেছৰ গাড়ী দেখিলে চাও চাইলে থ্যাংক ইউ গেছৰ গাড়ী দেখিলে হ'ল আপনারা খালি মই নাম্বার প্লেটটো চাম আৰু গ্লাছটো চাম মানে আজি আপোনাৰ ভিডিঅ' চাব এক বছৰ মান হ'ল যে তাতে লগ পাম বুলি কেতিয়াবা আশা থাকে কিন্তু আজি হঠাৎ লগ পালো কিবা খাও ইটা নাখানে কিবা দেখা যাক প্লিজ বেয়া পাম কিবা দেখা যাক ইটা নাখানে এই টাইম নহব দাদা কত খাও কিবা দেখা যাক বেয়া পাম কিবা দেখা যাক টাইমটো মানে অলপ কম আছে ৰ ঠাণ্ডা দেখা যাম প্লিজ আমি গাড়ী দেখাই যাম তো মানে এনেকা মানে ফেমিলি আমাৰ লগলে বহুত বেছি ভাল লাগে আৰু না তো মানে এতিয়া বহুত দূৰ যাব লাগে আমি তথাপি মানে উঠো এই ঠাণ্ডা এটা কিনিলে মজাকে থ্যাংক ইউ খাওক খাইছো মই ভাত খাই আছো একদম থ্যাংক ইউ দেই সাপোর্ট করব বহুত কষ্ট করে আমি জানো না এইবিলাক লাইনতে চলাব আমাৰ ৰিলেটিভে গাড়ী চলাই তো তেনেকে অলপ মই মানে গাড়ীৰ কামতে আছো আচ্ছা মানে বুজি পোৱা গেলে বুজি পায় আৰু ড্ৰাইভাৰৰ লাইফটো কেনেকৈ ষ্ট্ৰাইক ল'ব মানে কষ্ট হয় না এইটো বুজি পায় ঠিক আছে দিয়া ভাল লাগিল বাই বাই আমি তেৰো ন আৰু এজন আগত আহি এনেকৈ ৰখাই আছিলে কিন্তু ইয়াত ব্ৰিজত ৰখাব নি কেনে অলপ আগত আহিব দিওঁ আগত দিয়া চল মা কৈছা আপোনালোকৰ পৰা কিন্তু মৰম পাইছোঁ দেই কিছুমানে ব্লগ বনোৱাৰ পৰা আৰু না আৰু মোৰ ইউটিউবতো মানে অতি সোনকালে মোৰ 100কে মানে 1 লাখ ছাবস্ক্ৰাইবাৰ হ'ব গৈ আছে তো যোনে কৰা নাই কৰিবলৈ আশা ৰাখিলোঁ আৰু যিসকলে অলৰেডি কৰিছে তো বহুত ধন্যবাদ মোৰ ফালৰ পৰা তো 1 লাখ হ'ব আৰু কি কোৱা 1 লাখ হ'লে তো কিবা এটা স্পেচিয়েল আমি ভাবছোঁ আৰু ৰোহিতে মই নেকি ৰোহিত তো 1 লাখ হ'লে মানে অলপ বেলেগ কিবা এটা স্পেচিয়েল ভাবি থৈ দিছোঁ যদি 1 লাখ ছাবস্ক্ৰাইবাৰ হয় যদি দুৰ্গা পূজাৰ আগত হ'লেতো ভাল আছিলে কিন্তু দুৰ্গা পূজাৰ আগত হ'ব না ৰোহিত দুৰ্গা পূজাৰ আগত নহ'ব তো মানে 4,000 না 3,500 কিবা এটা লাগে আৰু না দুৰ্গা পূজাৰ আগত নহ'ব এন লাগছি যদি আপোনালোকে ছাপোৰ্ট কৰে হ'ব আৰু না দিয়ক যেতিয়া হ'ব আৰু মুঠতে 1 মাহমান ভিতৰত ফাইনেল আৰু দিয়ক আহি পালোঁ আমি 9 মাইল আৰু ভাবিছোঁ এতিয়া মানে বাজাৰ চব কৰি লৈ যাওঁ আগত আৰু যেতিয়াকৈ ৰখি নাথাকোঁ আৰু আমাৰ ঘৰখনত কি আছে কি নাই ৰোহিত কেইদিন হ'ল ভাত বনাই নাখা মানে কি কৰোঁ মাথা বেয়া হৈ গৈছে লোকেল ট্ৰিপ পাই আছোঁ মানে ওচৰে কাৰণে ভাত বনাই খোৱা হোৱাই নাই যেতিয়াকৈ হোটেলতে খাই থাকা মানে সুবিধা পোৱা নাই বনাই খাবৰ কাৰণে কি আছে কি নাই এই আলু দেখোন পুচি গেলি অৱস্থা নহয় গৈছে মাক কচোন চেন আলু পুচিছে একো নাই নিমখ আছে তেলো নাই লৈ ইয়াৰ নেপালী কাটিং ছাগলী মাংস দাদা কেনেকৈ এইটো নেপালী কাটিং কিমান দাম বেছি নালাগে 1 পোৱা দিয়কচোন 2জন মানুহ তাৰপৰা 1 পোৱা লৈ লওঁ বেছি নালাগে আমি 2জন মানুহ ড্ৰাইভাৰ মানুহ ভাই অলপ হাৰা নহয় চাৰ এতিয়া গ'লৰ পৰা দিয় লৈ ল'লোঁ মানে বেছি নালাগে 1 পোৱা 2জন মানুহে না লৈ ল'লোঁ 1 পোৱা তো ইমান লোৱা নাই 2জন মানুহৰ কিমান খাম আৰু পূৰা বৰষুণ চাওক গাইছ যদি মানে বেছি দেৰি কৰোঁ জৰা বতৰত পূৰা পানী ভৰ্তি হৈ যাব সেইকাৰণে আগত বাজাৰটো কৰিম এতিয়া অকল মানে মাংসটোৱে ল'লোঁ পূৰা বৰষুণ গাইছ চাওক পূৰা বৰষুণ মানে এতিয়া তেলটো ঢালি যাম বুলি ভাবিছিলোঁ আমি 9 মাইল পেট্ৰল পাম্পত চাওঁ না পূৰা বৰষুণ এতিয়া গাড়ীখন বঢ়াকৈ লগাই দিছে তেলটো ঢালি ল নে কি কোৱা বেটেকা কিবা কবি নেকি ভালে আছে একদম মজা তেলটো ঢালি আছো মজাকৈ যোৰাপাত অলপ বৰষুণ দিছিল ইমানো বেছি দিয়া নাছিলে কিন্তু তো অলপ বৰষুণত পূৰা পানী হৈ গ'ল গোটেই ৰাস্তা ডুবিয়ে গ'ল আৰু আহোঁতে এইবিলাক চাওক গধূলি হৈ গ'ল তো মানে এনেকুৱা বৰষুণ দি আছে কিনকৈ তো এনেকুৱা বৰষুণ দিলেও ব্ৰিজ হয় তো লাহে যাব লাগিব ক'ত বা কি হৈছে এইফালে গাড়ী
আহোঁতে আহোঁতে এয়া 7টাই বাজিল গাইছ মানে আমি আহি পালোঁ এতিয়া আমচৈ আৰু যাওঁ আগলৈকে মানে জকলাবান্ধা মানলৈকে যাই কিনে ভাত বনাম বুলি ভাবিছিলোঁ আৰু আহি পালোঁ আমি ধৰমটোল তো অলপমান ৰোহিত ভাইক চলাবা দিওঁ ৰোহিত চলালক এতিয়া বাজিল মানে 7:30 বাজিল আৰু ধৰি লওঁ আৰু ন তো ৰহা পাম আৰু বেছি দূৰ নাই সেইফালে ৰোহিত ভাই লাহে লাহে চলাই লৈ যাই আছে কি কওঁ ৰোহিত ৰোহিতৰো মানে হেভি লাইচেঞ্চটো উলিয়াই তাকো এখন গাড়ী ধৰাই দিম আৰু নেকি ৰোহিত চলাবি না তো হেভি লাইচেঞ্চ হোৱা নাই মানে আৰু কিমানমান আছে কি কোৱা বেগলত চলাবি না গেছ গাড়ী চলাবি কি চলাবি ঘোড়া গাড়ী দোকান দিবি নহ'লে কি আলু চেলবা কাৰণে গাড়ী পাইছা নেকি মাথা গাড়ীখন ইমান কষ্ট কৰি শিকি কিনে এতিয়া বোলে দোকান দিয়া মাথা মাৰিছে চাওকচোন গাইছ আৰু ফাইনেলি আহি পালো আমি ইয়াৰ ৰহা টোল গেট আৰু এইখিনি পালো আমি পাৰঘাট তো ফাইনেলি জখলাবান্ধা এতিয়া আমি আহি পালো একদমবাৰে জখলাবান্ধা লয়েল গেছ এজেঞ্চিত চাউগিলা ডেলিভাৰী গাড়ী আৰু না গেছ ডেলিভাৰী গাড়ী তো এটা এজেঞ্চি লয়েল গেছ এজেঞ্চি মানে আমি যিহেতুকে গুৱাহাটীৰ পৰা 3:30 বজাত ওলাইছিলো আৰু এই জখলাবান্ধা আহি পাওঁতে মানে আমাক লাগিলে 4-6 ঘণ্টা লাগিল প্ৰায় এতিয়া বাজিল 10টা তো এতিয়া পৰা বস্তুগিলা ওলাই লওঁ তাৰপিছত ভাতটো বনাওঁতে বেছি দেৰি নকৰোঁ আৰু কি কৰিম আৰু ড্ৰাইভৰ জীৱন য'তে ৰাতি তাতে কাটি দিয়ক এতিয়া চাউলটো ধৰি কিনে বহাই দিওঁ পৰাকৈ ভোক লাগিছে ভোক লাগবই ৰাতি 10টা বজালৈ ভোক নালাগিব নেকি মানুহ ৰাতি খাই লৈ এতিয়া খোলাই এতিয়া আমি এতিয়া বনামহে ভাত বহি গ'ল আৰু এইফালে আমাৰ ৰোহিত ভাই ৰেডি কৰিলা পূৰা এইফালে জলকীয়া খুন্দা আৰু পিঁয়াজ আৰু এইফালে আলু তো এতিয়া পৰাকৈ বনা আৰু মজাকৈ মানে গ্ৰেভি টাইপৰ বনাবি ইমান মানে জল নকৰিবি তো গাইছ আজি ৰোহিতে বনাবা আৰু মাংস বনোৱা কি দেখাই থাকিম আৰু সেই একে আঞ্জা একে বনোৱা পূৰাকৈ টেষ্টিকৈ বনাবি দে কি কোৱা কিন্তু নিমখটো অলপ চাই চিন্তি দিবি এইফালে পুৰা জলকীয়া পিঁয়াজটো পুৰা কাৰাকে ফ্ৰাই কৰি লৈছোঁ এই গ'ল আমাৰ মাংস আধা কিলো খাই শেষ কৰিব নোৱাৰোঁ আজিৰ মাংসটো ৰোহিত এই কি কৰিবি কম জুচি নহয় এই বস্তুৰ দামগিলা বাঢ়ছি এতিয়া কমিছে নে নাই অলপ কমকৈ খাব কৰিব লাগিব বুজিছা নাই ক'ত এই 2জন মানুহৰ এক পোৱা বহুত কি নাই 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 টাইম হৈ গ'লে 10:39 মানে 10:40 হৈ গ'ল 11টাই বাজিব আৰু আমাৰ খাৱালৈকে ফাইনেলি গাইছ আমাৰ মানে ভাত আঞ্জা পূৰা ৰেডি সেইফালে ৰোহিতে ভাত বাঢ়িলে মানে বহুত দেৰি হৈ গ'ল লৈ চাবাৰে কেনেকুৱা বনালা অ' মা কেনেকুৱা হৈছে নাজানো আৰু ৰোহিতে বনাইছে ইয়াৰ এই যেনেকুৱা লাগিলে খাওঁ আৰু এতিয়া নাই দে তই অলপ বেছি খাব লাগিব বাছ তো দিয়ক গাইছ কাতি মাহৰ 13 দিন যায় কুকুৰে বাদে ওলাইছে ভালখিনি দিয়া লাভ বেয়াখিনি খৰচ পাইছে ওলাই যাবা কাটৰলৈ পুচি গ'লা শিললৈ ভাঙি গ'লা লৰলি মামৰ খালে তেজ মামৰ কাৰণে চলি আছে চলি থাকোৱা গাইছ দিয়ক খাওঁ আৰু এই না কচম কি আহিলে কি আহিল অ' ভাই কি খাই গ'লে তোৰ কচমত না কচম ঐ এই বস্তুগিলা উঠা দে বস্তুগিলা পৰা গ'ল কথা গাইছ মানে একদমৰে ইমাৰ্জেঞ্চি একদমৰে অকস্মাত বৰষুণ আহি গ'ল চাওকচোন আলামি ভাত খাই মানে একেবাৰে অকস্মাত বৰষুণটো আহি গ'ল চাওক এতিয়া বস্তুগিলা কেনেকৈ চিটলি লৈ গ'ল বা গুড মৰ্ণিং 4:14 হৈ গ'ল আৰু এতিয়া আমি উঠিলোঁ মানে এতিয়া যাবলৈ ওলাইছোঁ যিহেতুকে ইয়াৰ পৰা 200 কিলোমিটাৰ আছে আৰু কাজিৰঙাখিনি যিহেতুকে লাহে লাহে যাব লাগিব তো টাইম লাগিব সেইকাৰণে এতিয়া আগতীয়াকৈ ওলাওঁ আৰু যিহেতুকে তাতে এজেঞ্চিটো অলপ সোনকালে খোলে তো এতিয়া পৰা একেবাৰে মুখখন ধুওঁ আৰু আগবাঢ়াই থাকোঁ আমি মোটামুটি 3 ঘণ্টামান লাগিব আৰু এজেঞ্চি যাই পোৱালৈকে কাজিৰঙাখিনি পাৰ হওঁতে হওঁতে মানে পোহৰে হ'ব চাগে এইটো এটা ভিউ পইণ্ট মানে কাজিৰঙা চাব আহিলে এইটো এটা ভিউ পইণ্ট আৰু ইয়াৰ পৰা ধুনীয়াকৈ এইফালে গড় হাতী চব চাই আৰু তো গাইছ এনেকৈ লাহে লাহে গৈ আছোঁ আৰু আমি কাজিৰঙা ফালে আৰু এইখন গাড়ী পূৰা টুপনি লাগিছে দেই ৰোহিত আস্তে আস্তে ৰ আৰু এইফালে পুটুককৈ কাটি দিব পুটুককৈ কাটি দিব চবেই যা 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 এই অলপ তাই চাইড কৰ অলপ চাইড কৰি খো বা আজি টোপনি মাৰি আছে এইফালে এইফালে কৰি আছে মানে অলপ ভয় ৰিক্সি হয় আৰু এইফালে এতিয়া বেছিভাগ আমি এইটো হোটেলতে ভাত খাওঁ আৰু এইফালে আহিলে মানে খালী কৰি অহাৰ পিছত আৰু ৰাতি এতিয়া সৰকি কিনে পৰাকৈ ভাত খোৱা হয় বাগৰি সেয়া বুঢ়ীমাই মন্দিৰ হালদিবাৰী মানে বুঢ়ীমাই মন্দিৰটো পাই গ'লোঁ আমি আস্তে আস্তে যা ক'লেও নুশুনা বুঢ়ীমাই মন্দিৰ কৃষ্ণ দিয়ক এটা সেৱা লৈ কিনে যাই আছোঁ মানে এতিয়া ৰাতিপুৱা টাইমটো আন্ধাৰ হৈ আছে আৰু গাইছ ইফালে জাগা পৰা এনেকুৱা স্পীড লিমিট আছে যদি এইটো 50+ পাৰ কৰি দিয়ে তো একদমবাৰে চুনা লাগি গ'ল আৰু 2000 টকা মালিকৰ পৰা একদমবাৰে ঠাণ্ডা দিনৰ নিচিনা পূৰা কুঁৱলী পৰি আছে চাবৰে পূৰা এইফালে চাৰি চাইডে কুঁৱলী
মানে এনেকা লাগি আছে ঠাণ্ডা দিন হ'ল নেকি এনেকা লাগি আছে না আৰু ফাইনেলি আমি আহি পালোঁ বোকাঘাট তো এতিয়া বঢ়িয়াকৈ আমি চাহটো খাই লওঁ ক'ৰবাত এখন হোটেলত বহুত হোটেল খোলা আছে বাৰু তো ক'ৰবাত এখন খাই লওঁ মজাকৈ ৰাতিপুৱা টাইম যিহেতুকে দুটাৰ পৰা কাহ চৰ্দি অলপ জ্বৰ ভাৱ হৈ আছে মানে একদম মানে নকবি আৰু বতৰৰ কাৰণে হৈছে নে কি হৈছে গম নাপাওঁ আজি 3-4 দিনমান হৈ গ'ল একদম অলপ কাহ চৰ্দি এনেকুৱা হৈ আছে এইফালে পূৰা লাল চাহ ৱাৰা দিছোঁ গৰমৰিচ দিছা না দাদা গৰমৰিচ দিছা না গৰমৰিচ চাহপাত মজাকৈ তো ৰাতিপুৱা টাইমত লাল চাহ খাব লাগে না আৰু হ'লে পেৰা চাহ পূৰা মানে বোকাঘাট মানে পেৰা ফেমাছ আৰু না তো আহি গ'ল ইফালে গৰম গৰম লাল চাহ আৰু এইফালে আহি গ'ল এইটো কি কয় বেচন বৰফি পেৰাৰে না পেৰা টাইপৰ নেকি না বেলেগ গাখীৰ বনা তো খাইছা ধুনীয়াকৈ বোকাঘাটতে বঢ়িয়াকৈ লাল চাহ একাপৰ লগত বঢ়িয়াকৈ মিঠাই খাই দিলোঁ এতিয়া আৰু যাই থাকোঁ নুমলীগড়লৈকে এতিয়া বেছি দূৰ নাই 20 কিলোমিটাৰ আছে তো নুমলীগড়ৰ পৰা আৰু গোলাঘাটলৈকে 30 কিলোমিটাৰ 50 কিলোমিটাৰমান হ'ব আৰু টোটেল ফাইনেলি নুমলীগড় আৰু গোলাঘাট ইয়াৰ পৰা 37 কিলোমিটাৰ আছে এইফালে খুৰা কৰি আছে খালি কি খবৰ খুৰা খবৰ কি কোৱা ভয় খাই আছা নেকি সিদ্ধ হৈ আছে একদম মজা তোমাৰ কেনেকুৱা খুৰাক আপোনাৰ বয়স বহুত আছে তথাপিও কষ্ট যে কৰি আছা বহুত ভাল লাগছে দিয়া এতিয়া গাড়ীখন খালী হৈ আছে এই টেনশ্যন নল'ব দিয়ক এইগিলা চব মানে মোৰ ভিডিঅ' চাই চব ফেমিলি মেম্বাৰ আৰু মোৰো ভাল লাগছে বাৰু এতিয়া আহি কিনে মানে চব যোগাৰ আছে বাজাৰ মই শুই আছিলোঁ অলপ টাইম লোৱাই এনে গাড়ীখন এতিয়া বৰাকে মই বোলে কৈছে আৰু যে একেলগে খাম খানা ঠিক আছে বাৰু মই বনাই দিম চলো ফেচিলিটি কিছু আছে ইয়াতে পাকঘৰ আছিলে তো মানে যোৱাকালি বতাহ ধৰণৰ জোৰকৈ আহিল বোলে সেইকাৰণে পাকঘৰটো ভাঙি থাকিলে তো তথাপিও বাহিৰৰ বৰাকৈ ইয়াতে ওলাই থৈ দিছে সুবিধা তো এতিয়া বৰাকৈ হাৱা খাই বনাম আৰু মজাকৈ তো এতিয়া কেছটো কেনেকুৱা হ'ল মানে এতিয়া মানুহ কেইজন 7-8জন হ'ব না তো মানুহ 7-8জনমান হ'ব ভাল লাগিব আৰু খাই কিনে কিবা এটা আৰু কেৰাহীটো বম ডাঙৰ কেৰাহী আছে চাওক এইটো মানে কিবা এটা হ'ব আৰু খানা ইয়াতে আৰু এইফালে ৰহিতে আমাৰ ডেক্সি আছে না ৰহিতে আমাৰো ডেক্সি সৰু নাই দিয়ক আমাৰ ডেক্সি আছে এতিয়া মানে এই 8জন মানুহ খাব পৰা ডেক্সি আৰু এইটো আৰামছে 2.5 কিলো আৰু মই খাই তো এতিয়া বৰাকৈ ভাতটো বহাই দিওঁ বৰাকৈ ইয়াৰ চাউলটো ধুই লৈছোঁ কি কৰোঁ আজি মানে খানা হ'ব মানে নেকি আৰু এইফালে আমাৰ ভাত হৈ গ'ল বুলি ক'ব লাগিব আৰু এইফালে মানে বাজাৰ আনবা গৈছে মাংস আহি পোৱা নাই এতিয়ালৈকে এইফালে আহি গ'ল পূৰা মাংস ব্ৰইলাৰ মাংস আৰু সেইফালে আৰু কেৰাহীটো বহাই দিছোঁ এতিয়া বৰাকৈ বনাওঁ আৰু 8জন মানুহৰ কাৰণে মজা তো এইফালে তেল পূৰা গৰম হৈ গ'ল পিঁয়াজ কিনি দি দিওঁ আৰু জলকীয়া কি ভোট জলকীয়া গৰমো এনেকুৱা দি আছে মানে একদম ঘাম পানী বাহিৰ হৈ গৈছোঁ বহুত গৰম দি আছে পিঁয়াজটো অলপ ফ্ৰাই হৈ গ'ল হৈছেগৈ এতিয়া জলকীয়াখিনি একেবাৰে দি দিওঁ আৰু তল কিবা আছে নেকি লেতেৰা লেতেৰা লাগি আছে নাই না দি দে আকৌ ভোট জলকীয়া গন্ধটো নাকল আছে এতিয়া যাব মাংসটো এই গেয়া মাংস একদম মজা হ'ব দেই মছলা মছলি এনেকুৱা বিশেষকৈ নাই বাৰু হ'ব নেমু টেঙা চেপি দিম এটা বঢ়িয়াকৈ পিছত অলপ ফ্ৰাই হৈ গ'ল এতিয়া মানে আলুখিনি দি দিওঁ তো মাংসৰ লগত একেবাৰে সিজিব লাগিব না বঢ়িয়াকৈ তো এনেকৈ পূৰা মানে ফ্ৰাই কৰিলোঁ কাৰাকৈ এতিয়া অলপ পানী দি দিম বোলে পানী দি দিছোঁ অলপ মানে অলপ শুকাব দিম পূৰা শুকান কৰিমতো এইফালে দালিয়ে বনাইছোঁ দালি উতল আহি গ'ল আৰু ফাইনেলি মানে একদমবাৰে হ'লে আৰু শুকাল গোটাই শুকাল এতিয়া মানে নেমু টেঙা কাটি দিয়ে নেমু টেঙা কাটি পেলাই সোৱাদ লাগে আঞ্জাটো নাজানো বাৰু কিন্তু মই দি চাওঁ আজি প্ৰথমবাৰ এনেকৈ নিদিয়ে সেইবুলি কেনেকুৱা চেপিয়ে দিয়ে চেপিটো দিম ওপৰত কাটি দিম নেকি মই বেছি দিলে অলপমান মাংস কিমান বেছি টেঙা হৈ যাব চানাগিখিনি মানে আৰু চেপি খাম খাব লাগিছেনে তো এতিয়া ফাইনেলি চব কাঢ়ি ওলাই ল'লোঁ আৰু এতিয়া বঢ়িয়াকৈ আমাৰ দাদাই বাঢ়িব মজাকৈ দিয়ক বাঢ়ি দিয়ক বঢ়িয়াকৈ ওলাই দিয়ক ভাত আঞ্জা বঢ়িয়াকৈ চব ৰেডি দালি আঞ্জা চব গোটেইকেইটা এতিয়া লেবাৰে ষ্টাফে মিলি কিনে আমি ড্ৰাইভাৰ মিলি কিনে গোটেইকেইটা খাম আৰু না তো ইয়াত দিয়ক ওলাই লৈছে যি আৰু এইফালে মাংসটো বাঢ়িব ষ্টাৰ্ট এইফালে মাংসটো চাওক কেনেকুৱা হৈছে নাজানো আৰু নেমু টেঙা দিয়াৰ কাৰণে অলপ এনেকৈ হ'ল নেকি অলপ নেমু টেঙা চেপি দিছিলোঁ কাৰ বিয়া চলি আছে কাৰ বিয়া মানে ৰোহিতৰ বিয়া চলি আছে যে ৰোহিতৰ বিয়াৰ খানা বাঢ়ি আছোঁ দেই গাইছ আপোনালোকে আহক মই নিজেও গম নাপাওঁ দেখোন গম নাপা কইনাটো ঘৰত থৈ আহিছোঁ মই কইনাটো তই নকৈ গোটেইকেইটা ওলাই ল'লোঁ চব মানে মানুহ আনুমানিকটো মানে অলপ কম কৰিছিলোঁ মানে অলপ বেছি গ'ল তথাপি একো নাই বাৰু মিলাই কেনে খাম বঢ়িয়াকৈ তো দিয়ক যিমান খালি নকৰে দিয়ক অলপ খাব আৰু আহি গৈছে একদম মানে ৰুমত ইফালে ৰহিতে নাচাগে 5 ষ্টাৰ হোটেলত খাৱা নিচিনা লাগিছে নেকি এই মাৰ দে তো দিয়ক গাইছ তো সেইটো মানে চব কামত ব্যস্ত আছে তো অলপ পিছত আহি কিনে খাব আৰু না বাঢ়ি থৈ আহিছোঁ বঢ়িয়াকৈ তো এতিয়া আমি খাই লওঁ ৰহিত মই আমি আৰু যাব লাগিব না গাড়ীখন যেতিয়াকৈ হ'বই আৰু অলপ পিছত আৰু গোটেই ৰাতিটো গাড়ী চলাবই লাগিব কৃষ্ণ দেই এইফালে দুজন ভাই বহি লৈছে দেখা আৰু নেকি
দিয়া এতিয়া একেলগে বৰাকে গোটাকেইটা যোনে পাই জহাই পাই বহি লৈছে আৰু বাহিৰত কেইটামান আছে নেকি নহয় বাহিৰত কেইটামান আছে খাই আছে তো দিয়ক এই মজাকে খাই আছে আৰু আমি খালি চালি কৰি কিনে ওলাই আহিলোঁ তো চাব পাৰা এইফালে হ'ল এতিয়া গুৱাহাটীলৈ যাই থাকোঁ আমি মানে কি হ'ল অলপ দেৰি হ'ল তথাপিও মানে ভাল লাগিল আৰু কিবা এটা এইটোত আহি কিনে আজি দেৰি হ'ল ইয়াৰ কাৰণে মানে আমাৰ আগতে এখন গাড়ী আহিছিলে তো ৰাতিপুৱা আমাৰ 5 মিনিট হেৰফেৰ হৈছে 5 মিনিট আমাৰ দেৰি হৈছে এইফালে গোপিনাৰী তিনিচুকীয়াৰ পৰা গাড়ী এখন আহিছিলে তো এইখন গাড়ী 1 নম্বৰ হ'ল আমি 2 নম্বৰ হ'লোঁ 2 নম্বৰ হোৱাৰ কাৰণে অলপমান ৰাতি হ'ল একো নাই বাৰু এতিয়া আমি গোটেই ৰাতিটো গাড়ী চলাম তো দিয়ক বাই বাই লাভ ইউ অল ইমানখিনি চাই থকাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ আমি এতিয়া গুৱাহাটীলৈ যাই থাকোঁ গোটেই ৰাতিটো চলাম এতিয়া ৰাতিপুৱা মানেহে যাই পাম চাগে বাই বাই